নিশ্চয়কৈ যিহেতু চিন্তুমৈ নাথে বায়াকৰ এই পকা ভাঙিপৰা এইখন ঘৰলৈকে লৈ আহি সমগ্ৰ হত্যাকাণ্ড সংঘটিত হৈছিল আৰু প্ৰায়ে চিন্তুমণি এই ঘৰখনলৈকে আহিছিল যিহেতু বায়াকৰ ঘৰ পৰিত্যক্ত অৱস্থাত থাকে ঘৰটোত ঘৰটোত কোনো নাথাকে আৰু কোনো নথকাৰ সুযোগ লৈ সমগ্ৰ ঘটনা সংঘটিত হৈছিল বকে পকা ভাঙিপৰা গাঁৱৰ কিছু মহিলা আছে কথালৈ চেষ্টা কৰিম ইয়াতে ঘৰ আপোনাৰ হয় ইয়াতে এটা ভয়ংকৰ ঘটনা সংঘটিত হৈ গ'ল আমি তাৰ বিষয়ে একো নাজানো আৰু গম পোৱা নাই কিন্তু এনে ঘটনাটোৰ কথা গম পাইছোঁ কিন্তু এনেকুৱা ঘটনা ঘটা দেখি আমাৰো বেয়া লাগিছে যিহেতু আমাৰ তেওঁলোকৰ মাইকী ছোৱালীটোৰো ঘৰ ইয়াতে নহয় মতা মানুহটোৰো ঘৰ ইয়াতে নহয় বায়েকৰে ঘৰ এই হেৰি পকাংবাৰ গাঁওখনৰ মানে নামটো উঠা দেখি বেয়া লাগিছে আমাৰ চিন্তুমণিক চিনি পায় নাপায় আমি পাওঁ কালি সোমবাৰে অহা দেখিছিল নে আপোনালোক মই এতিয়া দেখা বুলিয়ে ক'ব লাগিব যিহেতু ইয়াতে আমি থকা বা হেৰিটো অলপ অলপ গম পাইছোঁ কিন্তু এই আহোঁতে দেখিছোঁ আৰু বাইকত আহোঁতে দেখিছোঁ সোমবাৰে অহাটো দেখিছে আৰু ছোৱালীটো লৈ অহা দেখিছে নেকি দেখিছোঁ ছোৱালীটো লৈ অহা দেখিছে আপুনি আৰক্ষীক এই বিষয়ে অৱগত কৰিছেনে নাই নাই কোৱা নাই এই এই ঘটনাটোক লৈ পেলাই অঞ্চলটো এটা মানে চাঞ্চল্য হৈছে আপোনালোকৰ গাঁওখনৰ এটা বদনাম হৈছে বদনাম হোৱা দেখি আমাৰ দুখ লাগিছে বেয়া লাগিছে যিহেতু আমাৰ সেনেকুৱা ঘটনা ঘটাই নাই আগতেও আৰু এতিয়া যিমান যি হ'লেও আমাৰ ল'ৰা ছোৱালীবিলাকো মানে অলপমান হেৰি হৈছে বেয়া লাগিছে সেইটোৱে কথা এতিয়া উঠি অহা ল'ৰা ছোৱালীবিলাকেও এইটো দ্বাৰা কিছুমান ধৰা আমি ভাবি আছোঁ শক্তি পাব বুলি কিছুমান ল'ৰাই হয়তো ভাবোঁ বা ছোৱালীবিলাকেও এইবিলাক একো নহয় বুলি ভাবোঁ বুলি সেইকাৰণে আমাৰ বেয়া লাগিছে আমাৰ গাঁওখনত আহে বাইদেউকৰ ঘৰ আহে আৰু এইবিলাক হাবি জংঘলগিলাক কাটে বা এইবিলাক চাফা কৰি থাকে আৰু আমি এনেকৈ ইয়াত আকৌ এটা হাঁহ চাহ খেদবাও আহি ইয়াত আকৌ আহিলে ঢৌ খুৰি বুলি মাত লগাই মাতোঁ হেনা হেনা আমি এই তাতে গৰমত থাকিব নহয় তাতে থাকোঁ এইটো ছোৱালীটো লৈ পেলাই আহিছে আমি তাতে বহি থাকোঁতে দেখা পাইছোঁ এনে এনেকৈ ছোৱালীটো লৈ আহিয়ে থাকে নহয় দেখিছে নিশ্চয়কৈ এগৰাকী মহিলা আৰু এই মহিলাগৰাকী আচলতে প্ৰত্যক্ষদৰ্শী আছিলে আৰু এই মহিলাগৰাকীয়ে দেখিছিলে সমগ্ৰ ঘটনা যিহেতু এই এই পথটোৰে আৰু এই পথটোৰে এনে এই ধৰণে এই পথটোৰে আহি এই ঘৰখনলৈকে সোমাইছিলে আৰু চিন্তুমণি নাথৰ সৈতে মহিলা যি প্ৰেমিকগৰাকীক সমগ্ৰ ঘটনা দেখিবলৈ পাইছিল আমি আৰু মহিলা আছে সমগ্ৰ ঘটনাক লৈ এটা চৰ্চা চলিছে কি ক'ব যে ইয়াতে চিন্তুমণি প্ৰায়ে আহি থাকে অঁ আহি থাকে আমি দেখোঁ কোনেও ভবা নাই আৰু আজিকালি আৰু আহিয়ে থাকে আজিকালি আজিৰ প্ৰজন্মৰ মুখত এইটো ডেটিংহে অপেন ডেটিংহে আৰু গতিকে বাইকত আহিছে টু হুইলাৰত আহিছে আহি সোমাইছে দিনটো থাকে আপুনি কোৱা আৰু পৰিৱেশ পৰিস্থিতিৰ ফালৰ পৰা লক্ষ্য কৰি এইবিলাক বাধা দিয়াৰো আজিকালি কোনো যুক্তি নাই বুলি ভাবোঁ আৰু বায়েকৰ ঘৰ ইয়াতে কামো কৰে থাকেও তেনেকৈ আহে আৰু ছোৱালীজনী আগে পিছে কিবা অনুষ্ঠান পাতোঁতেও আহিছে চবেই দেখাও পাইছে গতিকে তাইক লৈ ইমান সন্দেহ কৰাৰো ঠিক নাই মানে সন্দেহৰ থলো নাই আৰু বিয়া ঠিক হৈ আছে বুলিও শুনিছোঁ গতিকে আৰু এফেয়াৰত আছে আৰু কোনে হাক দিব আৰু তাৰ ভিতৰত ৰুমৰ ভিতৰত যে এনেকুৱা কাম কৰিব আৰু আজিকালিতো আৰু এজনী ছোৱালী এটা ল'ৰাই সোপা মাৰি ধৰাত একো ইমান বেছি শক্তি দৰকাৰো নাই গতিকে শব্দৰো দৰকাৰ নাই আৰু দুপৰীয়া খুব ৰ'দ মানুহৰ অখন মানে সঘন অহা যাহ তেতিয়া সেইখিনি সময়ত হোৱা নাই আমি গধূলি সময়ত খোজকাঢ়িছোঁ খোজকাঢ়োঁতে দৰ্জাখন খোলা দেখা পাইছোঁ আগে পিছেও খোলা থাকে খালি সন্ধিয়া সময়ত লাইট জ্বলোৱা নাই লাইট নজ্বলোৱাৰ কাৰণে আমি ভাবিছোঁ আজিকালি ল'ৰাই লাইট নজ্বলায় দেৰিকৈ জ্বলায় গতিকে তেনেকৈ কালি যেতিয়া দিনত শুনিছোঁ তেতিয়াহে এইবিলাক হ'ব নালাগে আৰু অকণমান ঘৰটো মানে কি মানুহ নাথাকে মানুহগৰাকীৰ চিন্তুমণিৰ বায়েকৰ গিৰিয়েক ঢুকাইছে তাইৰ ছোৱালীজনী 7 মানত পঢ়ে এজনী ছোৱালী লৈ ইয়াতে থকাৰো মানে ইমান পৰিৱেশ নাই ৰাস্তাৰ কাষৰ ঘৰ আৰু সদায় তাইক ৰখিবও নোৱাৰে কোনেও সেইটোৰ কাৰণে মাজে মাজে ইয়াতে থাকে গৰম বন্ধৰ মাহটো গৰমৰ বন্ধটো এই দোকানখন সিয়ে চলাইছিল তেতিয়া আমাৰ মানে আমি ভাল চলি ভদ্ৰ চলি সি আৰু সি মানে এনেকুৱা এটা কৰা বুলি ক'লে মানে বিশ্বাস কৰিব নোৱাৰে হয়তো মাৰিম বুলি অনাও নাছিলে সিহঁতৰ কিছু সময় থকাৰ পিছত কিবা কাজিয়া পেচাল লাগিল নেকি কিবা কাৰণত তেনেকুৱা হ'ল আৰু ল'ৰাটো এতিয়া ল'ৰাটো মাৰিম বুলি অনাও নাই আৰু অকণমান দেৰি হ'ল আৰু আৰু বায়েকৰ ঘৰ বুলি এৰি থৈও নগ'ল নগ'লেতো সেইবিলাক কৰিলেতো আৰু বেছি লগে লগে গমেই নাপালোঁ হয় গোন্ধ ভলাল হয় আৰু একদম ৰাস্তাৰ দাঁতিত ল'ৰা ছোৱালীবিলাকে খেলা ধূলা কৰি আহি ইয়াতে অহা যোৱাও কৰে বহে মেলে
গতিকে সেইখিনিৰ কাৰণে এতিয়া সি যদিও ঢুকাইছে সেইটোৰ কাৰণে তাক ধন্যবাদ ইয়াতে এৰি থৈ যোৱা নাই কিন্তু এইবিলাক কাম কৰিব নালাগে আৰু ঘৰৰ মানুহক মই এটা কথাই কওঁ ছোৱালীজনীৰ মাকক এজনী ছোৱালী ৰাতিপুৱাৰ পৰা নাই আমাৰ আমিও ল'ৰা ছোৱালীৰ মাক ৰাতিপুৱাৰ পৰা নাই এটা বাজিল দুটা বাজিল তিনিটা বাজিল যাৰ লগত যায় বিয়াত সি গৈ আছে সিহঁতৰ পৰিয়ালৰ লগত যোগাযোগ কৰি ক'ত থাকিব পাৰে আগে পিছে আজিকালিতো মোবাইলৰ যুগ এটা ফোনৰহে যুগ সকলোৰে হাতত থাকে ৰোৱনীয়েও ফোন লৈ থাকে গতিকে ছোৱালীটো সন্ধিয়ালৈকে আহি পোৱা নাই ক'ত আছে ক'ত আছে থকাটো উচিত গতিকে অভিভাৱকসকলো খুব বেছি তাৰমানে দুখমুক্ত নহয় দুখমুক্ত ল'ৰা ছোৱালী ডাঙৰ কৰিছোঁ গতিকে আমাৰো দায়িত্ব বহুতখিনি আছে মাকবিলাকৰো আছে সচেতন মহিলা আৰু কৈছোঁৱে যিহেতু তেওঁ উল্লেখ কৰাৰ ধৰণে যি ঘটনা সংঘটিত হৈছিল আচলতে সমগ্ৰ ঘটনা আচলতে এক ৰহস্যঘন ঘটনা যিহেতু যি প্ৰেমৰ সম্পৰ্ক থকা যুৱতীগৰাকীক এই ঘৰখনলৈকে লৈ আহিছিল আৰু প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে অৱগত কৰিছে ছোৱালীজনীক লৈ আহিছিল এই ঘৰখনলৈকে আৰু প্ৰায় 3 বজাত এই ঘৰখনৰ পৰা ওলাই গৈছিল তাৰপিছত নিশাৰ ভাগত মৃতদেহ ইয়াৰ পৰা লৈ গৈ পকা বৰাঠিয়াবাৰী গাঁৱত পথৰ ৰাতিত পেলাই থৈ গৈছিল যি ঘটনা ইতিমধ্যে সমগ্ৰ ঘটনা এই ধৰণে পোহৰলৈ অহা দেখিবলৈ পাইছে যাক লৈ এতিয়াও বৰ্তমান চৰ্চা চলিছে যিহেতু যুৱতীগৰাকীৰ চেণ্ডেলযোৰ আৰু মোবাইলটো কিন্তু এতিয়াও উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই।